কবিতা পাঠৰ অনুষ্ঠানত সকলোকে স্বাগতম জনাই লৈ আহিছো কবি দুৰ্গা উপাধ্যায়ৰ এটা কবিতা। কবিতাটোৰ শিৰোনাম কবিয়ে দিয়া নাই, শিশুৰ এমুঠি অন্নৰ বাবে পুহমহীয়া জাৰত অনিদ্ৰিত আত্মাৰ নিষ্ফল নিদ্ৰাৰ প্ৰয়াস, পুহমহীয়া জাৰত অনিদ্ৰিত আত্মাৰ নিষ্ফল নিদ্ৰাৰ প্ৰয়াস, একবিংশ শতিকাৰ ক্ষুব্ধ আত্মাৰ ই এটি বিশ্ৰাম শয্যা, একবিংশ শতিকাৰ ক্ষুব্ধ আত্মাৰ ই এটি বিশ্ৰাম শয্যা। কবিতাটো বৰ দুখত লিখা, কাৰণ একবিংশ শতিকাটো আজি আহঁতৰ তলত এচাম শিশুৱে অনাহাৰে নিশাটো কটাবলগীয়া হৈছে। তেনে পৰিস্থিতিত কবিয়ে এটা সুন্দৰ কবিতা লিখিছে। কবিগৰাকীলৈ আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিলোঁ আৰু সকলোকে।